ছাত্ৰ ছাত্ৰীসকল দুহেজাৰ একৈশ চনত যিসকল ছাত্ৰ ছাত্ৰীয়ে মেট্ৰিক পৰীক্ষা দিব সেইসকল ছাত্ৰ ছাত্ৰীৰ বাবে এই ভিডিঅ'টো বহুত ইম্পৰ্টেণ্ট হ'বলৈ গৈ আছে আজি এইটো ভিডিঅ'ত আলোচনা কৰিম অসমীয়া ছাবজেক্টৰ দ্বিতীয় খণ্ডৰ এটা বৈচিত্ৰময় অসম যিটো দ্বিতীয় খণ্ড সেই দ্বিতীয় খণ্ডৰ এটা নতুন পাৰ্টৰ বিষয় নতুন পাৰ্টীৰ নাম হৈছে তিৱাসকল এই পাৰ্টীৰ সকলো প্ৰশ্ন আৰু উত্তৰ আজি ইউটো ভিডিঅ'ৰ জৰিয়তে তোমালোকক দিম তোমালোকে এইকেইটা প্ৰশ্ন উত্তৰ তোমালোকে বহীত লিখি মুখস্থ কৰিবা এইকেইটা প্ৰশ্ন আৰু উত্তৰ হাণ্ড্ৰেড পাৰ্চেণ্ট কমন পৰাৰ সম্ভাৱনা আছে দুহেজাৰ একৈছ বৰ্ষত তোমালোকে ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈকে চাবা আৰু তোমালোকে এইটো চেনেল ছাবস্ক্ৰাইব কৰি থ'বা চেনেলটো ছাবস্ক্ৰাইব কৰি তোলে মই যেতিয়া নতুন ভিডিঅ' দিম সকলোতকৈ আগত পাবা আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ ছাত্ৰ ছাত্ৰীসকল প্ৰথম নম্বৰ প্ৰশ্নটোত আছে বাহিক দিশৰ পৰা তিৱাসকল কোনটো থালৰ লোক উত্তৰটো হ'ব বাহিক দিশৰ পৰা তিৱাসকল ইণ্ডো চীনৰ অন্তৰ্গত তীব্ৰ ধৰ্মীয় বাসাগোষ্ঠী পৰিয়ালৰ বৃহত্তৰ বড়ো থালৰ লোক ছাত্ৰ ছাত্ৰীসকল দ্বিতীয় নম্বৰ প্ৰশ্নটোত আছে তিৱাসকলে তেওঁলোকৰ উৎসৱ পাৰ্বণত ব্যৱহাৰ কৰা বিভিন্ন বাদ্য যন্ত্ৰবোৰ কি কি উত্তৰটো তোমালোকে এনেকৈ লিখিবা তিৱাসকলে তেওঁলোকৰ উৎসৱ পাৰ্বণত ব্যৱহাৰ কৰা বিভিন্ন বাদ্যযন্ত্ৰবোৰ হ'ল খ্ৰাম ট্ৰলবাৰ খ্ৰাম খজুৰা খ্ৰাম পানাই ডুমডিং দগৰ পাটিডল আদি চামৰাৰ বাদ্য বাঁহৰ পাবেৰে তৈয়াৰী বাফাং খ্ৰাম থক অবৰ্ক মুখেৰে ফুদি আঙুলি ব্যৱহাৰ কৰি বজোৱা পাংখি বাঁহী খুৰাং মহৰ শিঙৰ পো পেঁপা মুখৰি আদি আৰু খায়াং তাল ইত্যাদি এই যন্ত্ৰসমূহ হৈছে তিৱাসকলৰ বাদ্যযন্ত্ৰ ছাত্ৰ ছাত্ৰীসকল তাৰ পিছৰ নম্বৰ প্ৰশ্নটোত আছে তিৱা সমাজত জেনা বুলি কাক কোৱা হয় জেনা বুলি কাক কোৱা হয় উত্তৰটো তোমালোকে এনেকৈ লিখিবা তিৱাৰ সমাজত খেলৰ প্ৰশাসনিক আৰু সামাজিক মুৰব্বীজনক বৈয়ামত জেলা বুলি কোৱা হয় লগতে তিৱাৰ সমাজত পাহাৰ অঞ্চলৰ প্ৰতিটো পৰিয়ালৰ মুৰববীকো জেলা বুলি কোৱা হয় তাৰ পিছৰ নম্বৰ প্ৰশ্নটোত আছে তিঁহসকলৰ কেইটামান উৎসৱৰ নাম লিখা তিঁয়সকলৰ কেইটামান উৎসৱৰ নাম হ'ল কণবৰ পাহাৰ অঞ্চলৰ পূজা বা উৎসৱ পাৰ্বণ বাঞ্চোৱা হাগ্ৰা য়াংলি মৈনাবি কনিষ্ঠ লাং খং পথলা মাই ৰাভা খাপাং ৰাৱালে পূজা পাইথানচৰা ইত্যাদি খ নম্বৰত আছে বৈয়াম অঞ্চলৰ পূজা বা উৎসৱৰ পাৰ্বণ জোনবিল মেলা ৰবত গোঁসাই উলিওৱা মেলা বহাগ বিহু মাঘ বিহু আৰু কাতি বিহু ইত্যাদিসমূহ হৈছে তিৱাসকলৰ উৎসৱ পাঁচ নম্বৰ প্ৰশ্নটোত আছে ফুলগুৰিৰ দায়ে দেৱা কি এন্সাৰটো এনেকুৱা হ'ব ফুলগিৰি দেৱা হ'ল ব্ৰিটিছৰ বিৰুদ্ধে গুৰি উঠা প্ৰথমটো কৃষক বিদ্ৰোহ এই বিদ্ৰোহৰ জন্ম আৰু নেতৃত্বত তিৱাসকলে দিছিল বিদ্ৰোহৰ অপৰাধত চুৱাৰৰ লালুকঙে ধৰি বহুলোক পাণ আহুতি দিছিল লগতে এঘাৰজন লোকৰ এই বিদ্ৰোহৰ কাৰণে যাৱজ্জীৱন দীপান্তৰিত হৈছিল ছাত্ৰ ছাত্ৰীসকল এইটো ভিডিঅ'ৰ জৰিয়তে এইখিনি বি কুৱেশ্যন এনচাৰবিলাক দিয়া হৈছে তাৰ পৰৱৰ্তী ভিডিঅ'ত বেলেগ আৰু যিখিনি বাকী আছে সেইখিনি কুৱেশ্যন এনচাৰ তোমালোকক দিয়া হ'ব তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি উঠিবা থেংক ইউ আজিলৈকে মানে